Hey guys, welcome back to my YouTube channel, Sudhunis Vlog. আজি আমি গৈ আছোঁ কমাৰগাঁৱলৈ পানী চাব। সিদিনা দেখাইছিলোঁ কমাৰগাঁৱৰ পানী, তো আজি বোলে অলপ বাঢ়িছে, তো বলক পানী মোৰ চাহ আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু আমাৰ ফালে চাওঁ পানী বেছি হোৱা নাই, ৰাস্তাত অলপ লাগিছে আৰু তো এইখনেই আৰু সেইখন ঠাই যিখন ঈশ্বৰৰ বৰদান। তো বলক এয়া মোৰ লগত আছে উৎপল ভাই। তো বলক যিটো আৰম্ভ কৰোঁ। চাওক ইয়াত মাছ মাৰিছে, এতিয়া অলপ মাছ পাইছে অলপ। So, guys, কেনেকৈ চৰকাৰী এই অনুষ্ঠানবিলাক বন্ধ হৈছে, পানী উঠি গৈছে, চাই লওক এবাৰ চাৰিওফালে চাই লওক যি গৈছে লাকিহঁতৰ। সিদিনাখন নাছিলে পানী, চাই লওক পানী পুৰা ভাল পাইছে আহি আৰু কেইদিন পাছত সেইবিলাক ভৰ্তি হৈ যাব কালিলৈ। পুৰা পানী আহি আছে আৰু দেখুৱাই যাম আপোনালোকক। বলক চাওক লাগি ধৰক চাই লওক এবাৰ পুৰা পানী হৈ গৈছে। চাই লওক আমাৰ মাৰি দিলে হাঁচ নলাই চাওক ছাৰ কেনেকৈ তল গৈছে। ছাৰক চাই লওক এবাৰ চাই লওক ছাৰে আৰু অলপ পানী কিমান বাঢ়িছে। সিদিনাখনে ড্ৰেইনত পানী থাকিছিলে, আজি ড্ৰেইনত পানী উঠি গ'ল। পানী চাওক এবাৰ পানী চাওক মছজিদ পুৰা তল গৈছে। ভিজল কৰি আছে, তেনেকৈ তল যাই আছে গাইছ পানী চাওক ঘৰত পানী সোমাই গৈছে। কি আৰু মোবাইল চাওক ভিজল কৰি আছে অৱস্থান চাওক গাইছ পুৰা তল গৈছে। গাইছ চাৰিওফালে পানী অকল পানী মাজত সেই এই চৰক চাহ এবাৰ কঁকাল পাইছে। অদ্ভুত পানী হৈছে এবাৰ, ভাবিব নোৱাৰা পানী। চাই লওক পুৰা ধাৰ বৈ আছে গাইছ। চাওক এই বোলে কিবা অলপ হয় গাইছ, এনেকুৱা পানী বোলে এতিয়া প্ৰত্যেক বছৰে লাগে। চাওক গাইছ কি পানী যোৱা হৈ গৈছে, এক কৰঙাল হৈছে। চাওক গাইছ আৰু চাওক বেকাৰী এখন বন্ধ হৈ আছে, পুৰা পানী হৈ গৈছে, পানী হৈ গৈছে চাৰিওফালে। এনেকৈ তল যাই আছে পানী বহুত পানী হৈছে এইবাৰ। চাওক পানী আৰু চাওক না এইবাৰ আৰু তল যাই আছে লাহে লাহে, তাৰমানে পানীটো বেছি দ হৈ আছে এইফালে। পানী পানী ঘৰে চৰে সোমাই গৈছে। গধূলি মুখখন চাই লওঁ এবাৰ। আৰু হাতত কি হ'ল ছাৰ বানপানী চাব আহি পৰি গ'ল ছাৰে, পুৰা ঠাণ্ডা পানী ফ্ৰিজৰ পানী ওলাই দিছে গাইছ। পানী প্ৰত্যেক বছৰে লাগে গাইছ, এনেকুৱা পানী প্ৰত্যেক বছৰে লাগে। আৰু অলপ বেছি হ'লে ভাল আছিল, এক বুকুমান হ'লে। পানী মহাসাগৰ এখন মহাসাগৰখন এবাৰ এইবাৰ এইটো বহুত ডাঙৰ পানী হৈছে এই এৰিয়াটোত, পুৰা কমাৰগাঁও চকৰ পৰা ফেভাৰী চকলৈকে পানী ৰাস্তা অকল ৰাস্তা দেখা নাপায়, চব পানী। এইখিনি বোলে কিবা ৰাৱণ দ লাকি গৈছে, কিবা ৰাৱণ দ এইটো আমি গম নাপাওঁ।
কিন্তু এতিয়া ৰাৱণ দ আৰু কিবা এটা বাকী গৈছে যে আৰু হয়ে আৰু কিবা ৰাৱণ দ বলক ৰাৱণ দলৈ আমি গতি কৰোঁ আৰু এই দেখা পাইছে পানী আপোনালোকে বহুত পানী হৈছে আমাৰ এই এৰিয়াটোত এবাৰ চাওক গাইছ কিবা ইহঁতৰ ঘৰ একদম তল গুচি গ'ল আৰু এতিয়া ঘৰৰ ভিতৰত উঠি যাব চাওক চাওক চব পানী পানী হৈ গৈছে চাওক ঘৰত পানী উঠিব এতিয়া কিবা দুখ লগা পৰিস্থিতি হৈছে চাওক তলত পানী উঠিছে চাওক গাইছ পুৰা পানী পানী হৈ গৈছে এয়া চাওক কাচি থৈ গৈছে এনে এটা দুখ লগা পৰিস্থিতি বেৰা চেৰা চবেটা থৈ গৈছে গাইছ চাওক এতিয়া অলপ আগলৈ যাওঁ আমি চাই থাকক গাইছ পানী একদম ভৰ্তি হৈ গৈছে নক'ব আৰু কথা ক'বলৈ একো ভাষাই নাই চাওক কেনে ফাৰ্ষ্ট টাইম এটা পানী এইটো এনেকুৱা পানী প্ৰত্যেক বছৰ হোৱাই নাছিল এবছৰো হোৱা নাছিল এই বছৰে হ'ল চাওক এতিয়া সাক্ষী হৈ ৰ'ব কমাৰগাঁও চাওক এতিয়া চাওক পানী চাই লওক গাইছ ৰাস্তা নে কি ক'ব নোৱাৰি এইবোৰ গাইছ গাড়ী আছে ইব্ৰাহিম এনেকৈ উঠি খেলত হা তোৰ উঠি খেলত হা ইব্ৰাহিম তই ঘৰত যেতিয়া খুচি দি এ চাওক ইব্ৰাহিমে ভাত চলাই আছে সিহঁতক পাতল লৈ গৈছে হওক 50 টকা নেকি দিয়া উঠি আছোঁ বানপানীয়ে গছবোৰ গোটা চাপৰ কৰি দিলে মাটিত লাগু ল'ব অৱস্থা চব গাছ চাপৰ কৰি পেলালে আৰু এতিয়া আমি আছোঁ ৰাৱণ দত আছোঁ আমি এতিয়া চাওক আগত আৰু ৰাৱণ দ আছে গাইছ কঠীয়া ভাই সাপ গাইছ চব গাছ চাপৰ হৈ গৈছে বানপানী হৈ চাওক এইবোৰ আপোনালোকক দেখুৱাই এদিন বানপানী কমাৰ পিছত গাইছ কমাৰ গাঁৱত পানী ছিলক চব পুৰা পানী হৈ গৈছে চাৰিওফালে তালা লাগি আছে মানে যাব পৰা নাই সোমাই চাই লওক বাহিৰৰ পৰা ইমান এতিয়া আমি ঘৰলৈ যাওঁ তো ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো নতুন গৈছে ছাবস্ক্ৰাইব কৰিব চেনেলটো তো এইখিনিয়ে আৰু তো বাই বাই আজিলৈ কাইলৈ এটা আপোনাৰ নতুন ভিডিঅ'ত লগ পাম